চাওকচোন কেনেকুৱা যে পৰিস্থিতিত পৰিছোঁ। যিজন মানুহক মই ইমান দিনে খুৰা বুলি মাতি আছিলোঁ, সেইজন মানুহক মই এতিয়া দেউতা বুলি মাতিব লাগিব। কিন্তু আগৰ ঘৰটো চন্দ্ৰাই মোক ফোন কৰিছিলে। চন্দনে বোলে বিয়া বাৰুৰ কথা ভাবিয়েই ডাঙৰ ঘৰটো ল'লে। মোৰ হ'বলগীয়া ফাদাৰ ইন ল'ৰ পৰা আকৌ অলপ বেছি হ'ল নেকি? হ'ব পাৰে। আচ্ছা ৰ'বাচোন, এই কিজানি কয়, মই তোমাক ফোন কৰিম বুলি ভাবি আছিলোঁ, ভালেই হ'ল তুমি ফোন কৰিলা। কোৱা। মই বিচাৰি থকা যুদ্ধখন এতিয়াও আৰম্ভ হোৱা নাই। পুনৰ এটেক কৰিম বুলি ভাবিছা নেকি? মানে? এটা ভাল খবৰ আছে। ভাল খবৰ? অঁ। ভাল খবৰ, আৰু এই ভাল খবৰটো তুমি সিহঁতৰ বাবে বেয়া খবৰ কৰিব পাৰিব লাগিব। কিয়? সাজিদে আকৌ নতুনকৈ কিবা? না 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 না, সাজিদ নহয়, চন্দন, চন্দন বৰুৱা। ৱাট? আপুনি এইবোৰ কি ধেমালি কৰি আছে? ধেমালি মই কৰা নাই ভাগিন, সিহে ইমান দিনে আমাৰ লগত ধেমালি কৰি আছিল, ভুগি আছিল আমাক সকলোকে এটা মিছা নাম লৈ। মোৰ বাইটি আৰু ভিনদেউক সি সকলো ফালৰ পৰা নিজৰ কৰি পেলালে। মোক কথাখিনি ভালকৈ বুজাই নকয় কিয়? তাৰ প্ৰকৃত মাক বাপেকৰ সন্ধান ওলাল। সি আচলতে এজন হিন্দু ল'ৰা, আৰু দুই এদিনৰ ভিতৰতে ডিএছপিৰ ছোৱালীকো বিয়া পাতিব। আচ্ছা, ইমানবোৰ কথা চলি আছে, অথচ মই গমেই পোৱা নাই। তোমাক মই জনাই দিলোঁ, এতিয়া যি কৰা সোনকালে কৰা। কৰিম কৰিম, প্ৰথমে সেই ভণ্ডটোৰ বিয়াখন ভাঙিম, তাৰপিছত তাৰপিছত কি? মোৰ আধৰুৱা সপোনবোৰ পূৰণ কৰিম। মা, মা কি হ'ল? এই তুমি এফালে যাব লাগিব, ৰেডি হোৱা। ক'লৈ যোৱা কথা কৈছা? আমি শ্বপিং কৰিবলৈ যাম বুলি ভাবি আছো, তুমি দেৰি নকৰিবা, ৰেডি হোৱা। এই মই নাযাওঁ নেকি? কিয় নোযোৱা? তুমি যাব লাগিব। কিন্তু মা, তুমি এতিয়া আমাৰ লগত নোলালে কৃতিকাই গোটেই ৰাস্তা আমাৰ কথা শুনা থাকিব। বুজিছো। কি বুজিছা? নহয় বুজিছো, মানে মোৰ ল'ৰাই এতিয়াৰ পৰাই বোৱাৰীৰ কথা মতে চলা হ'লেই। মা, তুমিও নহয়। মা, বিজি আছা নেকি? নাই, কিয়? মানে কথা এটা হ'ল। কি কথা? মই সাজিদক চৰি মানে চন্দনক ফোন কৰিছিলোঁ। পিছত? সি হেনো মোক নিবলৈ আহিব। নিবলৈ আহিব? ক'লৈ? সিহঁত হেনো বিয়াৰ বজাৰ কৰিবলৈ মাৰ্কেটলৈ যাব, সেয়ে মোকো লগ ধৰিছিল। বিয়াৰ বজাৰ? এতিয়াই বিয়াৰ বজাৰ কৰিবলৈ সিহঁতৰ লগত কিয় যাব লাগে? যদি যাবই লাগে আমি যাম নহয়। মানে মা, মোৰ আঙুঠিৰ জোখটো দিবৰ বাবেহে। নালাগে, এতিয়া ইমান দূৰ আগুৱাই যাব নালাগে। কি হ'ল মাজনী, দুয়োজনীয়ে ইমান কি কথা পাতি আছানো? শুনিছে, তাই এতিয়াই তেওঁলোকৰ লগত বিয়াৰ বজাৰ কৰিবলৈ যাবলৈ ওলাইছে। আচ্ছা, তোমাকো লগ ধৰিছে নেকি? অঁ পাপা। ঠিকেই আছে দিয়া, ভালেই হ'ব, এনেও পৰহিলৈ ৰিং চেৰিমনি হোৱাৰ কথাই আছিল। কি? আপুনিচোন মোক জনোৱাই নাই। তাকেই, কথাটো ক'বৰ কাৰণে তোমালোক দুয়োজনীকেই বিচাৰি ফুৰিছো। চৌধুৰীয়ে ফোন কৰিছিল, তেখেতেই ডেটটো ফাইনেল কৰিলে। আৰু আপুনি? আপুনি হাঁ বুলি কৈ থৈ আহিল। বিশেষ একো সমস্যা নাই যেতিয়া। ৰ'ব, কথাবোৰ তেনেকে নহয়। আৰম্ভণিৰে পৰাই তেওঁলোকৰ সিদ্ধান্তক প্ৰাধান্য দিবলৈ চেষ্টা কৰি আহিছে। মই এতিয়া কি কৰোঁ, যাবলৈ ৰেডি হওঁনে? অঁ, যোৱা আকৌ। ৰ'বা, তুমি এতিয়া ক'লৈকো যাব নোৱাৰা। তাই তেওঁলোকৰ লগত যোৱাত তোমাৰ আপত্তি কিহৰ? শুনক,
মোবাইলটো আছে বুলিয়েই সকলো কথা এনেকে কৈ দিলেই হৈ নাযায়। আমাৰ ছোৱালী যদি সিহঁতৰ বোৱাৰী কৰিবলৈকে মন, ডেটটো ঠিক কৰিবলৈ ঘৰলৈকো আহিব পাৰিলেহেঁতেন। তুমি কথাবোৰ বৰ বেলেগকৈ ভাবি লৈছা দেই। ভাবিমেই, এই মুহূৰ্তত ভবা কথাখিনি সম্পূৰ্ণ শুদ্ধ আৰু যুক্তিপূৰ্ণ। মাজনী, তুমি ভিতৰলৈ যোৱাচোন। যোৱা। এইবোৰ তুমি কি কৰিবলৈ ওলাইছা? তাইক হকা বধা কৰি তুমি কি পালা? কিয় তুমি প্ৰতিটো কথাতে এতিয়াও তাইক হকা বধা কৰিয়েই আছা? কিয়? ইয়াৰ আঁৰতো কাৰণ আছে। কাৰণ কি? কাৰণ চৌধুৰী আৰু তেওঁৰ ৱাইফে চন্দনৰ বিয়াখনক লৈ যিদৰে এতিয়াও ব্যস্ত হৈ আছে, সেইটো মোৰ একেবাৰে ভাল লগা নাই। তাৰ মাক দেউতাক আছে নহয় তাৰ কথা ভাবিবলৈ। তুমি যাবলৈ ওলোৱাই নাই যে এতিয়ালৈকে? নাই, ওলাম ৰব। আপুনিও যাব নেকি আমাৰ লগত? মই নাযাওঁ দিয়া, তোমালোকে গৈ আহা। ঠিক আছে। আচ্ছা শুনাচোন। কওক। তোমাৰ বাৰু মনত পৰেনে কথাবোৰ? কি কথা? চকুৰ পলকতে যে দিনবোৰ কিদৰে পাৰ হৈ গুচি যায়। কণমানি সৰু ল'ৰা এটা আজি কেনেকৈ চন্দনৰ পৰা চাজিত হ'ল। আকৌ পুনৰ চন্দনে সি তাৰ মাক দেউতাকৰ প্ৰতি পুত্ৰ দায়িত্ব পালন কৰিব। কিমান ভাল লগা কথা, নহয়নে বাৰু? ভালটো লাগিছে, তথাপিও তোমাৰ মনত কি চলি আছে মই বুজি পাওঁ নূৰ। তথাপি তথাপি কি? আমি যদি আমাৰ আবেগবোৰ নিয়ন্ত্ৰণ কৰিব নোৱাৰো, তেতিয়াহ'লে সকলো থকাৰ পাছতো আমি আমাৰ মাজত শূন্যতা অনুভৱ কৰিম নূৰ। আজিকালি যুগৰ ল'ৰা হৈও তই এইবোৰ ভাবনে বাৰু? যুগ সলনি হ'ব পাৰে মা, কিন্তু মই আহৰণ কৰি অহা সংস্কাৰখিনি সলনি হৈ যাব দিব নোৱাৰো। তয়ো সেয়েকে, গোটেইটো দেউতাৰ দৰে। এই আকুৰ কোচ স্বভাৱটো এৰ চন্দন, নহলে কিন্তু বিয়াৰ পাছতো তোৰ মা। বিয়াৰ পাছত যে মই দেউতাৰ দৰে এটা কাম নকৰো সেইটোও সঁচা। চন্দন, তই কি বুজাব বিচাৰিছ? আপুনি কি অৰ্থত কথাটো কৈছে মই ভালদৰেই জানো। আপুনি বিচাৰিছে যে বাবাৰ জীৱনত মই ইমানকৈ সোমাই থাকিব নালাগে। নুসোমাওঁ, এৰি দিছো তাক মই। কোনেও মোক আম্মা বুলি মাতি থাকিব নালাগে। মই মানুহটো সকলো ফালৰ পৰা কোঙা হৈ পৰিছো মামা। এতিয়া না মই নিজকে চম্ভালিব পাৰিছো, নে পাপাৰ জামিনৰ কথা ভাবিব পাৰিছো। তোমাৰ মনত কি চলি আছে মই বুজি পাওঁ নূৰ। তথাপি তথাপি কি? আমি যদি আমাৰ আবেগবোৰ নিয়ন্ত্ৰণ কৰিব নোৱাৰো, তেতিয়াহ'লে সকলো থকাৰ পাছতো আমি আমাৰ মাজত শূন্যতা অনুভৱ কৰিম নূৰ। মই ভাবিছো মাক পুতেক দেউতাক তিনিওটি কিছুদিন সুকীয়াকৈ থাকক। কিয় কিয় সুকীয়াকৈ থাকিব লাগে? মই সাজিতক আমাৰ মাজৰ পৰা দূৰ কৰিবলৈ বিচৰা নাই নূৰ। মই মাত্ৰ বিচাৰিছো কিছুদিন তেওঁলোক একেলগে থাকি সময় পাৰ কৰক। সেইটো কি ডাঙৰ কথা! সনাতনক ইয়াতে ৰাখিলেই হ'ল। মই নোৱাৰো মা, মই দেউতাক লগ কৰিবলৈ সেইখন ঘৰত যাব নোৱাৰো। কিন্তু কিয়? দেউতাক গৈ এবাৰ মাতষাৰ দি অহাত তোৰ আপত্তি কিহৰ? দেউতাক মাত দিয়াত বা দেউতাৰ লগত সময় পাৰ কৰাত মোৰ কোনো আপত্তি নাই।
কিন্তু মই বারে বারে সেইখন ঘৰ যাব নোৱাৰো সেইখন ঘৰত আজিকালি যুগৰ লৰা হৈও তই নে এবাৰ ভাবনে বাৰু যুগ সলনি হ'ব পাৰে মা কিন্তু মই আহৰণ কৰি আহা সংস্কাৰখিনি সলনি হৈ যাব দিব নোৱাৰো তয়ো সেইকে গোটেইটো দেউতাৰ দৰে এই আকুৰ কুচ স্বভাৱটো এৰ চন্দন নহলে কিন্তু বিয়াৰ পাছতো তো মা বিয়াৰ পাছত যে মই দেউতাৰ দৰে এটা কাম নকৰো সেইটোও সঁচা চন্দন তই কি বুজাব বিচাৰিছ মই এইটোৱে কব বিচাৰিছো যে বিয়াৰ পাছত তোমালোকৰ সংসাৰৰ দৰে যাতে মোৰ সংসাৰখনৰো আৰম্ভণি নহওক তাৰ শেষ পৰিণতি মই নিজ চকুৰে দেখিছো এতিয়া আহা আমাক মাতি দিয়া মই নাযাওঁ বুলি কৈছো নাযাওঁ মাক পুতেকেই যাওঁ আহা এইটো ভুল নকৰিবা যোৱা সোনকালে ওলোৱাগৈ নহলে দেৰি হৈ যাব মই নাযাওঁ বুলি কৈছোৱে নহয় এতিয়া আৰু ইমান ভেম ধৰি থাকিব লাগেনে হে মইতো কোৱা নাই যে সাজিদক মোৰ সম্পত্তিৰ পৰা বেদখল কৰি পেলাম মই মাত্ৰ কৈছো যে তা জানো আপুনি কি অৰ্থত কথাটো কৈছে মই ভালদৰে জানো আপুনি বিচাৰিছে যে বাবাৰ জীৱনত মই ইমানকৈ সোমাই থাকিব নালাগে নুসোমাওঁ এৰি দিছো তাক মই কোনেও মোক আম্মা বুলি মাতি থাকিব নালাগে সাজিদ সাজিদ আব্বা আম্মাই রেডি হওয়া নাই যে আম্মা কি হয়েছে তোমার আর ইউ ওকে নো সি ইজ নট ওকে বাবা তুমি গয়ে হাজুয়া মই না যাও নুজুয়া কিন্তু কিয় মই কিয় নাযাওঁ আব্বাকেই সোধা আব্বা একো নাই মই জাষ্ট ধেমালিহে কৰিছিলোঁ যোৱা সোনকালে ওলোৱাগৈ নহলে পলম হৈ যাব আম্মা বোলা প্লিজ এতিয়া পিছে কি কৰিম বুলি ভাবিছা তেনেকৈ একো ভবা নাই তথাপি চোৱা চোৱা মই ল'ৰাৰ লগত কথা পাতিয়ে আছোঁ তেওঁ কোৱা মতে আৰু প্ৰায় 15 দিনমান লাগিব মই মানুহটো সকলো ফালৰ পৰা কোঙা হৈ পৰিছোঁ মামা এতিয়া না মই নিজকে চম্ভালিব পাৰিছোঁ নে পাপাৰ জামিনৰ কথা ভাবিব পাৰিছোঁ ভাগিন মই যিকোনো উপায়েৰে পাপাক জামিনত উলিয়ানৰ ব্যৱস্থা কৰিম নহয় আপুনি ভবাৰ দৰে যদি কথাবোৰ নহয় কিয় নহ'ব হ'বই লাগিব মই বুজি পাইছোঁ তুমি তোমাৰ পাপাক মাফ কৰি দিবলৈ টান পাইছা কিন্তু পাপাক মাফ কৰি দিবলৈ পাপাজন অপৰাধী তেওঁ মোৰ মাক হত্যা কৰা প্ৰমাণিত হৈছে তাৰ পিছতো মই পাপাৰ লগত ভাগিন তেনেকৈ একেলগে চলিব পাৰিব লাগিব আৰে সম্পৰ্ক অতাটো এনেকৈ শেষ কৰি দিব নোৱাৰি ন এতিয়া তোমালোকৰ লগত হৈ যোৱা ঘটনাটো এটা দুৰ্ঘটনা বুলি ভাবি ল'ব পাৰিব লাগিব ভাগিন মই যিকোনো উপায়েৰে পাপাক জামিনত উলিয়ানৰ ব্যৱস্থা কৰিম নহয় আপুনি ভবাৰ দৰে যদি কথাবোৰ নহয় কিয় নহ'ব হ'বই লাগিব আমি আমাৰ প্ৰতিশোধ পূৰণ কৰিবলৈ দুই এটা ৰিক্সটো হাতত তুলি ল'বই লাগিব শুনা চাওক মই বুজি পাইছোঁ তুমি তোমাৰ পাপাক মাফ কৰি দিবলৈ টান পাইছা কিন্তু পাপাক মাফ কৰি দিবলৈ পাপাজন অপৰাধী তেওঁ মোৰ মাক হত্যা কৰা প্ৰমাণিত হৈছে তাৰ পিছতো মই পাপাৰ লগত ভাগিন তেনেকৈ একেলগে চলিব পাৰিব লাগিব আৰে সম্পৰ্ক অতাটো এনেকৈ শেষ কৰি দিব নোৱাৰি ন
এতিয়া তোমালোকৰ লগত হৈ যোৱা ঘটনাটো এটা দুৰ্ঘটনা বুলি ভাবি ল'ব পাৰিব লাগিব। শুনা, তুমিতো এইদৰেও ভাবি ল'ব পাৰা, তোমাৰ মা আৰু পাপাৰ মাজত বিভেদ আনিবলৈ কোনোবাই চাগে দুয়োৰে মনত বি ঢালি দিছিল। তেনে কাম কোনে কৰিব? এনেকুৱা কাম বেলেগে নোৱাৰিলেও ৰৌণক চৌধুৰীয়ে অতি সহজেই কৰি তুলিব পাৰে। কি? তেওঁ হয়তো তোমাৰ মামা দীপেনক বাৰে বাৰে তোমাৰ পাপাৰ বিৰুদ্ধে উচতাই থকা হৈছিল, যাৰ ফলত মই সকলো বুজি পাইছোঁ। তেওঁলোকে মোক হুৰবৰ কাৰণে মোক মোৰ পাপাৰ গেঞ্চত যাবলৈ বাধ্য কৰাইছে। ৰাইট, মই তোমাক সেইটো কথাকে ক'ব বিচাৰিছিলোঁ। এতিয়াও কিন্তু আমাৰ হাতত এটা সুযোগ আছে। কি সুযোগ? সাজিদ, মানে ছদ্মবেশী চন্দনে তাৰ প্ৰকৃত মাকক তাৰ জীৱনত আকৌ ঘূৰাই পাইছে। গতিকে আমাৰ নেক্সট টাৰ্গেট হ'ল। বাহ মামা বাহ, মইতো ভবাই নাছিলোঁ। বলক, এতিয়া গৈ আমি এখন নতুন খেল খেলি আহোঁগৈ। ব'লা।